খুড়াক বুজাই লাভ নাই। এই বিয়া হব ওলোজনী কোন? তাইক মই। এই বিয়া হব নোৱাৰে। যদি বিয়া হয় বহুত কিবা কিবি হৈ যাব। এ কোনহে মোৰ বিয়া বন্ধ কৰিবলে? না না না, নাথাকিব। আজি গুচি যাম। না না না, প্লিজ না যাব, প্লিজ না যাব। মই আপোনাক ভৰি ধৰি প্লিজ না যাব। বুকুতে ধৰি আছে দেখোন। ভাড়া ঘৰ আজি খণ্ডটি উপভোগ কৰক নিশা 9 বজাত। আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙা।